What's up guys, welcome to my YouTube channel Saurabh আৰু সঞ্জীৱ and মোৰ লগত পিলিয়ন আছে আজি সাগৰ মানে এনে অলপ ওলাই আহিছো এতিয়া আছো বিপুয়া টাউনত ফাৰ্স্ট টাইম কলেজ আহিলো কলেজ আহি লাইব্ৰেৰী কিতাপ জমা দি এতিয়া ওলাই আহিছো চালা মানে আজি ভিডিওৰ কোনো প্ল্যান নাই ওলাই আহিছো দেখি জাস্ট ভিডিও এটা বনাই দিলো সো চাওকচোন কেনেকুৱা হয় কি দেখাব পাৰো যি পাৰো সব দেখাই যাম লেটেকুপুখুৰী চাইডে আহি আছো লেটেকুপুখুৰী মোৰ আগৰ ভিডিঅ' এটা দেখা পাইছে চাগে আজি মানে এনেই মুকুন্দৰ ঘৰত তাতে হয় চ' তাতে আহি আছো এণ্ড গাইজ 9015ৰ মাইলেজ টেষ্ট কৰা ভিডিঅ' এটা লাগিব নেকি যদি লাগে কমেণ্ট কৰি জনাবা তো মই বনাই দিম এইফালেও আহিব পাৰিলোহেঁতেন বাট এইকেইটা আকৌ গুচি আহিলে চ' এইফালে আহিলোঁ আকৌ আজি বিহুটো মজা আছে চালিয়া হয় এণ্ড গাইজ লগত পিলিয়ন থাকিলে মানে মোক কথা ক'ব কিবা লাগে চ' ইমান কথা কোৱা হোৱা নাই এনেকুৱা ৰাস্তাতে চলাই বৰ কামোৰ পাওঁ মই 3 নম্বৰ গিয়াত নাযায় যেন তেনেহে 2-3টাই থাকিব লাগে এনেকুৱা ৰাস্তাবিলাকত বৰ কামোৰ লাগে হালিবলৈ হ'ব লাগে অলপ লেটেকুপুখুৰী পালোঁ লেটেকুপুখুৰী মই আগত ভিডিঅ' বনাই থোৱা আছে যদি চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম চাই ল'বা তো মুকুন্দ আহি গ'ল আমাক ল'বৰ কাৰণে মানে আমি তাহাঁতৰ ঘৰটো চিনি নাপাওঁ ন চ' নিব আহি গ'লহি One hour later. ওকে গাইজ আমি মুকুন্দহঁতৰ ঘৰত এঘণ্টামান থাকি ওলাই গ'লোঁ থানাৰ ফালে তো থানাত গৈ অলপ ফটো চটো মাৰিলোঁ ফটোখিনি মোৰ ইনষ্টাগ্ৰামত তোমালোকে দেখা পাবা যদি চাব বিচাৰা তেনেহ'লে মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰিবা মোৰ ইনষ্টাগ্ৰামৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে নাইবা এনেকৈ স্ক্ৰীণত ওলোৱাৰ দৰে বেডব্ৰত বুলি চাৰ্চ কৰিও তোমালোকে মোৰ ইনষ্টাগ্ৰামক ফ'ল' কৰিব পাৰা আজি ভিডিঅ'টো মানে কি হঠাতে হৈ যোৱা ন চ' এনেকুৱা হৈ গ'ল নেক্সট ভিডিঅ'বিলাকত ভালকৈ দেখাম মানে জেগাবিলাক আজি ভিডিঅ'টো ইমানে আছিল ত' বাই বাই গাইজ নেক্সট